ছাত্ৰ-ছাত্ৰীসকল, আজি আমি সমবিভৱ পৃষ্ঠ ইকুইপটেনশিয়েল সার্ফেসৰ বিষয়ে আলোচনা কৰিম। সমবিভৱ পৃষ্ঠ ইকুইপটেনশিয়েল সার্ফেস, সমবিভৱ পৃষ্ঠনো কি? এই সমবিভৱ পৃষ্ঠ এই শব্দটোতেই ইয়াৰ ডেফিনেশ্যনটো আছে। সমবিভৱ মানে সমান বিভৱ, কনষ্টেণ্ট বিভৱ, মানে যদি যিকোনো এখন পৃষ্ঠৰ প্ৰতিটো বিন্দুতে যদি বিভৱ সমান হয় তেনেহ'লে সেই পৃষ্ঠখনক সমবিভৱ পৃষ্ঠ বোলে। এতিয়া আমি এইটো ইকুৱেশ্যন নম্বৰ, এই সমীকৰণটো আমি পাইছিলোঁ ভি আৰ কিউ বাই ফ'ৰ বাই এপচাইলন নট আৰ। ইয়াৰ পৰা আমি পাওঁ যে একক আধান কিউৰ পৰা আৰ দূৰত্বত বিভৱ, একক আধান কিউৰ পৰা আৰ দূৰত্বত বিভৱ হয় এইটো ভি ইকুৱেল টু ওৱান অপন ফ'ৰ পাই এপচাইলন নট কিউ বাই আৰ। তো এই সমীকৰণটোৰ পৰা আমি পাওঁ যে বিভৱ ভি ধ্ৰুৱক হ'ব যদিহে আৰ ধ্ৰুৱক হয়। এই আৰটো যদি কনষ্টেণ্ট হয় তেতিয়া ভিটো ধ্ৰুৱক হ'ব, আৰটো বেলেগ হ'লে ভি বেলেগ হ'ব, যদি আৰটো একে হয় তেতিয়াহ'লে ভিটো ধ্ৰুৱক হ'ব, ভিটো ধ্ৰুৱক হ'ব। গতিকে কেন্দ্ৰত থকা একক আধানৰ বাবে বিভিন্ন ঐক্যকেন্দ্ৰিক গোলাকাৰ পৃষ্ঠবোৰেই হ'ল একো একোখন সমবিভৱ পৃষ্ঠ। এতিয়া এই এক নম্বৰ এই চিত্ৰটোত ইয়াতে এটা আধান আছে, কিউ আধান, এইবোৰ সব ঐক্যকেন্দ্ৰিক গোলক, ঐক্যকেন্দ্ৰিক গোলক। গতিকে এই গোলকটোৰ কেন্দ্ৰৰ পৰা প্ৰতিটো বিন্দুতেই দূৰত্ব একে হ'ব, কেন্দ্ৰৰ পৰা প্ৰতিটো ইয়াৰ পৃষ্ঠৰ প্ৰতিটো বিন্দুতেই দূৰত্ব একে হ'ব, তেনেকৈ এইটোতো প্ৰতি এই পৃষ্ঠৰ প্ৰতিটো বিন্দুতে হ'ব, ইয়াতো হ'ব, ইয়াতো হ'ব। গতিকে আমি দেখিছোঁ যে এনেকুৱা গোলকৰ কেন্দ্ৰত যদি আধান এটা থাকে তাৰ বাবে সেই গোলাকাৰ পৃষ্ঠখন হ'ব এখন সমবিভৱ পৃষ্ঠ। গতিকে এইবিলাক হৈছে প্ৰতিখনে এখন সমবিভৱ পৃষ্ঠ। গতিকে এটা একক আধান কিউৰ বাবে সৃষ্ট বৈদ্যুতিক ক্ষেত্ৰৰ বৈদ্যুতিক ক্ষেত্ৰৰেখাবোৰ অৰীয় দিশত হয়, এইবিলাক অৰীয় দিশত হ'ব, ইয়াৰ পৰা সব এনেকৈ বাহিৰলৈ ওলাই যাব। এইটো ধনাত্মক আধান আছে, ধনাত্মক কাৰণে অৰীয় দিশো হ'ব, এইটো মই অৰীয় দিশত বহিৰ্মুখী হ'ব যদি ধনাত্মক হয় সেইটো আমি জানো, আৰু ঋণাত্মক হ'ব যদিহে অন্তৰ্মুখী হ'ব যদিহে আধানটো ঋণাত্মক হয়। এই বৈদ্যুতিক ক্ষেত্ৰৰেখাবোৰে সমবিভৱ পৃষ্ঠক লম্বভাৱে ছেদ কৰিব, গতিকে ইয়াতে যদি এখন পৃষ্ঠ আঁকো সেইখনত এইবিলাক সব লম্বভাৱে ছেদ কৰিব, লম্বভাৱে ছেদ কৰিব। তাৰপৰা আমি গতিকে ইয়াৰ পৰা আমি এইটো কথা দেখিলোঁ যে যিকোনো আধান বিন্যাসৰ বাবে কোনো বিন্দুৰ মাজেৰে পাৰ হৈ যোৱা সমবিভৱ পৃষ্ঠখন সেই বিন্দুটোত থকা বৈদ্যুতিক ক্ষেত্ৰৰ লম্ব হয়, বৈদ্যুতিক ক্ষেত্ৰৰ লম্ব হয়, সেই কথাটো আমি প্ৰমাণ কৰি চাব পাৰোঁ। আৰু যদি সমবিভৱ পৃষ্ঠখন লম্ব নহয় তেতিয়াহ'লে কি হ'ব, পৃষ্ঠৰ দিশত ইয়াৰ এটা শূন্যমান নোহোৱা উপাংশ থাকিব, শূন্যমান নোহোৱা উপাংশ থাকিব, আৰু তেনে ক্ষেত্ৰত ক্ষেত্ৰখনৰ সেই উপাংশটোৰ বিপৰীত দিশত যদি একক আধান এটা নিওঁ তেতিয়াহ'লে কাৰ্য কৰিব লাগিব। কিন্তু এই সিদ্ধান্তই সমবিভৱ পৃষ্ঠৰ যিটো আমি সংজ্ঞা দিছিলোঁ গতিকে সেই সংজ্ঞাটোৰ বিৰোধ কৰে, অৰ্থাৎ যিকোনো দুটা বিন্দুৰ মাজৰ বিভৱভেদ শূন্য হ'ব লাগিব, শূন্য শূন্য হ'ব সমবিভৱ পৃষ্ঠত। চ' ইয়াৰ বাবে একক পৰীক্ষণীয় আধানটো সমবিভৱ পৃষ্ঠৰ এটা বিন্দুৰ পৰা আন এটা বিন্দুলৈ নিওঁতে কোনো কাৰ্য কৰিব নালাগিব, কাৰ্য কৰিবলগীয়া নহয়। গতিকে বৈদ্যুতিক ক্ষেত্ৰখন সমবিভৱ পৃষ্ঠৰ প্ৰতিটো বিন্দুতে লম্ব হ'ব লাগিব, এই কথা আগৰ কথাটো আমি এইখিনি কথাৰে প্ৰমাণ কৰিব পাৰোঁ, নহ'লে এটা উপাংশ থাকিলেহেঁতেন যিটো সম্ভৱ নহয়। গতিকে আধান বিন্যাস এটাৰ বাবে, আধান বিন্যাস এটাৰ চাৰিওফালে বৈদ্যুতিক ক্ষেত্ৰৰ ৰেখাচিত্ৰৰ উপৰিও সমবিভৱ পৃষ্ঠই আন কিছুমান দৃশ্যও ফুটাই তোলে। তেনেকুৱা দৃশ্য হৈছে এইবিলাক, তেনেকুৱা এটা এক্স অক্ষৰ দিশত সুষমভাৱে, এক্স অক্ষৰ দিশত
থকা সুষম বৈদ্যুতিক ক্ষেত্র ই এফালে এক্স অক্ষ আছে, তার দিশত আছে সুষম বৈদ্যুতিক ক্ষেত্র, এইখন সুষম বৈদ্যুতিক ক্ষেত্র ই। এই ইর বাবে সমবিভব পৃষ্ঠবোৰ এক্স অক্ষৰ লম্বভাৱে থাকিব, এক্স অক্ষ এফালে আছে, গতিকে এই পৃষ্ঠবোৰ ইয়াৰ লম্বভাৱে আছে, এই পৃষ্ঠকেইখন ইয়াৰ লম্বভাৱে থাকে, অর্থাৎ এই পৃষ্ঠবোৰ ওয়াই জেড সমতলৰ সমান্তৰাল, ওয়াই জেড সমতলৰ সমান্তৰাল হ'ব, এইবোৰ এনেকৈ এনেকৈ থাকিব, ওয়াই জেড সমতলৰ সমান্তৰাল। গতিকে এইটো এটা আমি চিত্ৰ পালোঁ। এতিয়া মোটামুটিভাৱে সমবিভৱ পৃষ্ঠৰ আমি সমবিভৱ পৃষ্ঠ বুলিলে কি বুজিলোঁ, যে যিকোনো এখন পৃষ্ঠত প্ৰতিটো বিন্দুতেই যদি বিভৱ সমান হয় তেতিয়াহ'লে সেই পৃষ্ঠখনত বা একে থাকে তেতিয়াহ'লে সেই পৃষ্ঠখনকে আমি সমবিভৱ পৃষ্ঠ বুলি ক'ব পাৰোঁ। এনি চাৰ্ফেচ অভাৰ হুইচ দ্য পটেঞ্চিয়েল ইজ কনষ্টেণ্ট ইজ কল্ড ইকুইপটেঞ্চিয়েল চাৰ্ফেচ। ইন আদাৰ ৱৰ্ডছ, দ্য পটেঞ্চিয়েল ডিফাৰেঞ্চ বিটুইন এনি টু পইণ্টছ, দ্য পটেঞ্চিয়েল ডিফাৰেঞ্চ বিটুইন এনি টু পইণ্ট অন দ্য ইকুইপটেঞ্চিয়েল চাৰ্ফেচ ইজ জিৰ'। অৰ্থাৎ ইকুইপটেঞ্চিয়েল চাৰ্ফেচৰ যিকোনো দুটা বিন্দুৰ মাজৰ বিভৱভেদ শূন্য। এই ইকুইপটেঞ্চিয়েল চাৰ্ফেচৰ বৈশিষ্ট্যকেইটা হ'ল বা ধৰ্মকেইটা হ'ল এনেকুৱা, যে ৱৰ্ক ডান ইন মুভিং এ চাৰ্জ অ'ভাৰ এন ইকুইপটেঞ্চিয়েল চাৰ্ফেচ ইজ জিৰ'। ইকুইপটেঞ্চিয়েল চাৰ্ফেচত সমবিভৱ পৃষ্ঠত এটা আধান আমি মুভ কৰিবলৈ হ'লে, গতি কৰাবলৈ হ'লে কাৰ্য কৰিব নালাগে। দুই নম্বৰ কথাটো হ'ল যে দ্য ইলেক্ট্ৰিক ফিল্ড ইজ অলৱেজ পাৰপেণ্ডিকুলাৰ টু এন ইকুইপটেঞ্চিয়েল চাৰ্ফেচ। অৰ্থাৎ ইকুইপটেঞ্চিয়েল চাৰ্ফেচ সমবিভৱ পৃষ্ঠৰ সদায় বৈদ্যুতিক ক্ষেত্ৰ সদায় সমবিভৱ পৃষ্ঠৰ লম্ব হ'ব। তিনি নম্বৰ কথাটো হ'ল ইকুইপটেঞ্চিয়েল চাৰ্ফেচৰ বিভিন্ন মাজৰ ইকুইপটেঞ্চিয়েল চাৰ্ফেচৰ মাজৰ স্পেচিংবোৰে, পাৰ্থক্যবোৰে, মানে সমবিভৱ পৃষ্ঠৰ পাৰ্থক্যবোৰে আমাক কি কৰে, পৃষ্ঠখনৰ কোন ঠাইত কোন অঞ্চলত বৈদ্যুতিক ক্ষেত্ৰ শক্তিশালী, কোন ক্ষেত্ৰত কোন অঞ্চলত বৈদ্যুতিক ক্ষেত্ৰ দুৰ্বল, সেইটো আমাক সেইটো ধাৰণা দিয়ে। দ্য স্পেচিং বিটুইন ইকুইপটেঞ্চিয়েল চাৰ্ফেচ এনেবলছ আছ টু আইডেণ্টিফাই দ্য ৰিজন অফ ষ্ট্ৰং এণ্ড উইক ফিল্ডছ। চাৰি নম্বৰ কথাটো হ'ল যে দুখন সমবিভৱ পৃষ্ঠই কেতিয়াও কটাকটি নকৰে, আৰু যদি কটাকটি কৰে তেতিয়াহ'লে কি হ'ব, যদি কটাকটি কৰে বুলি দুখন সমবিভৱ পৃষ্ঠ কটাকটি কৰে বুলি আমি ধৰি লওঁ তেতিয়াহ'লে কি হ'ব, সেই কটাকটি কৰা যিটো বিন্দু সেই বিন্দুত আমি বিভৱৰ দুটা মান পাম, আৰু যিটো অসম্ভৱ। গতিকে টু ইকুইপটেঞ্চিয়েল চাৰ্ফেচেছ কেন নেভাৰ ইণ্টাৰচেক্ট। ইফ টু ইকুইপটেঞ্চিয়েল চাৰ্ফেচেছ কুড ইণ্টাৰচেক্ট, দেন এট দ্য পইণ্ট অফ ইণ্টাৰচেকশ্যন দেয়াৰ উড হেভ টু ভেলুজ অফ ইলেক্ট্ৰিক পটেঞ্চিয়েল হুইচ ইজ নট পচিবল। এটা দ্বিমেৰু আৰু দুটা সৰ্বসম ধনাত্মক আধানৰ বাবে সমবিভৱ পৃষ্ঠৰ চিত্ৰ এই ধৰণৰ হ'ব।